গুৱাহাটীত থকা লৰাছোৱালীৰ অভিভাৱকসকল অলপ সতৰ্ক হওক, লৰাছোৱালীয়ে কি কৰিছে কি কৰা নাই তাৰ খবৰ ৰাখক, অভিভাৱকসকলক এনেদৰে আহ্বান জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু নিশা জালুকবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনাত 7জনকৈ এইচিৰ ছাত্ৰই প্ৰাণ হেৰুওৱাৰ পাছতে দেখিবলৈ পোৱা গৈছে। দুৰ্ঘটনাস্থলী পৰিদৰ্শন কৰিছিল মুখ্যমন্ত্ৰীয়ে আৰু ইতিমধ্যে পিতৃ মাতৃসকলক আহ্বান জনাইছে যে যিসকলৰ গুৱাহাটীত লৰাছোৱালী আছে সেই অভিভাৱকসকল অলপ সতৰ্ক হওক, লৰাছোৱালীয়ে কি কৰিছে কি কৰা নাই খবৰ ৰাখক, সবিশেষে বিচাৰি ৰকসকলক জনাওক। ইতিমধ্যে মুখ্যমন্ত্ৰী অভিভাৱকসকলক আহ্বান জনাইছে, মুখ্যমন্ত্ৰী দুৰ্ঘটনাস্থলী পৰিদৰ্শন কৰিলে বুলি জানিবলৈ পোৱা গৈছে। গুৱাহাটীত থকা লৰা ছোৱালীৰ অভিভাৱকসকলক সতৰ্ক হোৱাৰ আহ্বান, লৰা ছোৱালীয়ে কি কৰিছে কি কৰা নাই তাৰ খবৰ ৰাখক, অভিভাৱকসকলক আহ্বান জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লৰা ছোৱালীৰ সৈতে যোগাযোগত থাকক অভিভাৱকসকল, বিদ্যালয় আৰু হোষ্টেল কৰ্তৃপক্ষকো চকু দিবলৈ আহ্বান মুখ্যমন্ত্ৰী। জালুকবাৰী দুৰ্ঘটনাস্থলীত উপস্থিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত হৈছিল এইচিৰ 7জনকৈ ছাত্ৰ। গুৱাহাটীত থকা লৰা ছোৱালীৰ অভিভাৱকসকলক সতৰ্ক হ'বলৈ আহ্বান জনোৱা হৈছে, অভিভাৱকসকলক আহ্বান জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীৰ সেই মন্তব্যটো শুনাই ল'ব বিচাৰিছোঁ। কোনোবা গাৰ্জেনসকলে কনষ্টেণ্টলি টাচত থাকিব বা থাকিলে ভাল, যাতে আমাৰ ল'ৰা ছোৱালীয়েনো কি কৰিছে কি কৰা নাই অলপ যাতে খা খবৰ ৰাখে। যোৱা নিশা যিটো দুৰ্ঘটনা হৈ গ'ল, 7জনকৈ ছাত্ৰ মৃত্যু হ'ল, সঁচাকৈ অতি দুখ লগা ঘটনা। বাকী যিকেইজন ইনজিউৰ্ড হৈছিলে গোটেইকেইজন এতিয়া সুস্থ হৈ আছে বা বিপদমুক্ত। মই এটাই অনুৰোধ কৰিম যে আমাৰ গাৰ্জেনসকলে যিসকলৰ ল'ৰা ছোৱালী গুৱাহাটীত থাকে, অকণমান গাৰ্জেনসকলে কনষ্টেণ্টলি টাচত থাকিব বা থাকিলে ভাল, যাতে আমাৰ ল'ৰা ছোৱালীয়েনো কি কৰিছে কি কৰা নাই অলপ যাতে খা খবৰ ৰাখে। মই কলেজৰ এডমিনিষ্ট্ৰেশ্যনকো ক'ম যে অকণমান যি হোষ্টেলত ছুপাৰিণ্টেণ্ট থাকে বা হোষ্টেলত ব্যৱস্থা থাকে অলপ যেন যাতে আগতকৈ শক্তিশালী কৰে, চকু দিয়ে। এই ধৰণে 7জন ল'ৰাৰ মৃত্যু হ'ল, সঁচাকৈয়ে দুখ লগা। মই দুখ প্ৰকাশ কৰিছোঁ আৰু কি ক'ম আৰু। এইটো আচলতে ইনকোৱাৰীৰ কথাটোতো তেনেকৈ এক্সিডেণ্ট হ'লেতো পুলিচে ইনকোৱাৰী কৰিব, কিন্তু ঘটনাটো একেবাৰে জল জল পটপট হৈয়ে আছে যে তাত কোনো বেলেগ কথা একো নাই। তথাপিতো আৰক্ষীয়ে যিখিনি কৰিব লাগে কৰিব। আৰু এয়া আছিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। বিদ্যালয় আৰু হোষ্টেল কৰ্তৃপক্ষক চকু দিবলৈ আহ্বান ছাত্ৰ ছাত্ৰীৰ ওপৰত। জালুকবাৰী দুৰ্ঘটনাস্থলী পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য। যিহেতু নিশা জালুকবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা, প্ৰচণ্ড খুন্দামাৰে স্কৰ্পিঅ' বাহনে, যিখন স্কৰ্পিঅ' বাহনত আছিল এইচি বা আসাম ইঞ্জিনিয়াৰিং কলেজৰ প্ৰায় 8জনকৈ ছাত্ৰ, ইতিমধ্যে 7জনৰ মৃত্যু হৈছে বুলি জানিবলৈ পোৱা গৈছে। আন কেইবাজনো কিন্তু চিকিৎসালয়ৰ অৱস্থাত আছে। 7জন ছাত্ৰৰ মৃত্যুত এতিয়া ৰাজ্যজুৰি শোকৰ ছা, 7টাকৈ পৰিয়ালৰ আজি কান্দোনৰ ৰোল। আৰু ল'ৰা ছোৱালীৰ সৈতে যোগাযোগত থাকিবলৈ অভিভাৱকসকলক আহ্বান জনাইছে। গুৱাহাটী মহানগৰীত যিসকল অভিভাৱকৰ ল'ৰা ছোৱালী সন্তান আছে তেওঁলোকক সতৰ্ক হ'বলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে, আৰু ল'ৰা ছোৱালীয়ে কি কৰিছে কি কৰা নাই তাৰ খবৰ ৰাখিবলৈ আহ্বান মুখ্যমন্ত্ৰী। মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য পুনৰবাৰ আগবঢ়াইছোঁ। ল'ৰাৰ অকণমান গাৰ্জেনসকলে কনষ্টেণ্টলি টাচত থাকিব বা থাকিলে ভাল, যাতে আমাৰ ল'ৰা ছোৱালীয়েনো কি কৰিছে কি কৰা নাই অলপ যাতে খা খবৰ ৰাখে। যোৱা নিশা যিটো দুৰ্ঘটনা হৈ গ'ল, 7জনকৈ ছাত্ৰ মৃত্যু হ'ল, সঁচাকৈ অতি দুখ লগা ঘটনা। বাকী যিকেইজন ইনজিউৰ্ড হৈছিলে গোটেইকেইজন এতিয়া সুস্থ হৈ আছে বা বিপদমুক্ত। মই এটাই অনুৰোধ কৰিম যে আমাৰ গাৰ্জেনসকলে যিসকলৰ ল'ৰা ছোৱালী গুৱাহাটীত থাকে, অকণমান গাৰ্জেনসকলে কনষ্টেণ্টলি টাচত থাকিব বা থাকিলে ভাল, যাতে
আমার লড়া ছোৱালী এনু কি করেছে কি করা নাই অলপ যাতে খা খবর রাখে। মই কলেজের এডমিনিস্ট্রেশনকো কম যে অকণমান যে হোস্টেলত সুপারিনটেন্ডেন্ট থাকে বা হোস্টেলত ব্যবস্থা থাকে অলপ যান যাতে আগতকৈ শক্তিশালী করে চকু দিয়ে। এই ধরনের সাতজন লড়ার মৃত্যু হল সচাকয়ে দুঃখ লগা, মই দুঃখ প্রকাশ করছো আর কি কম। আর আসলে ইনকোয়ারির কথাটা তেনেকে এক্সিডেন্ট হলে তো পুলিশে ইনকোয়ারি করব, কিন্তু ঘটনাটা একেবারে জল জল পটপট হয়ে আছে যে তাত কোনো বেলেগ কথা একো নাই, তথাপিতো আরক্ষীয়ে যেখানি করব লাগে করব অকণমান।